पलटन को तो पगला मरी जाने चोला पलटन और माया वाला दे दो ये माया वाला मा कसम तेजपुर मानु भी देखे ना बजार के भीड़ नमस्ते नमस्कार तो सबे जाने मैं इतना कले आँ मैं आसो तेजपुर और सबके मैं पूजार शुभेच्छा जानालो आगतको अलग तार पास बर्तमान पूरा फ्रेस फ्रेस कल अहा मेला ब्लग नो कि बनाम नबनालो इतना पूरा फ्रेस फ्रेस मिली बस क्या खाम और सके अलग देख चकू टकू देखी से पूरा रंगा पड़ गए कल हवा ना तैनक तो मेगी बन से बर्माए और कार घर आसो तो गम पाले और थामनेल देखी तो गम पाले इफाले इने गम पाले तार पास मेगी खाऊं तो तेजपुर मेगी टेस्ट करम इतना तो रेडी कर तो बाय मेगी सेगी रेडी कर ले तो मेगी तो खा ल बोलो मेगी खाओ एकदम दुखी एकदम खाम इतना यजनी मेन मानु यू के मेन मानु तो सेकेंड घर है बुलिए भाव पाए भाव माना भाव माना भाव माना भाव माना हई दियक खा लो दुटा धुनिया के तो अपना चाय थको आम दूटा खा थको तो लेस स्टार्ट मेगी को फास्ट एक पाए कम्पिटिशन ठीक है कम्पिटिशन कने फास्ट एक पाए जो फास्ट शेक पारे सी पूजा जेलेपी खुआ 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 और गिफ्ट दी लगे क्या कहीं ओके फास्ट को लगे मोरखी बेसि ये भगवानी कम रसुन मोर हाथ कमजोर भर खा थे के जिकिले गिफ्ट के जो हारे ही गिफ्ट दी मेगी चैलेंज पूजा कि लम भाव बजार गोले लगे निकी मैं शुभि घर ना तो ना भागर जुगर आगे अक बजार गई लो कि बस्तु भाल कि पसंद लगे इतना के कम मैं रखा थी दी मैं इनखे खाम
প্লেট দেখাম এটা চাও খালি তেজপুৰত আহি কি বুলি কয় মেগী চেলেঞ্জ কৰাহে হল আৰু বা লগত তো জিকিলো মই এতিয়া খুৱাব লাগিব সি আৰু খুৱাব বা অলপ দেৰি ৰেষ্ট কৰি মেলি চাগে বজাৰ ফালে যাম তাৰপিছত বজাৰ ফালে গৈ দেখাম তেজপুৰ বজাৰ মজা লাগিব তো ভিডিঅ'টো কণ্টিনিউ চাই থাকক তো ফাইনেলি দুঘণ্টা শুই মেলি মানে টোপনি নাই যায় এনিবাছ ৰেষ্ট কৰিলোঁ তাৰপিছত শুই মেলি এতিয়া চাহ একাপ খাই আৰু ফুল অন ৰেডি হৈ পিনি তেজপুৰ বজাৰ ফালে যাওঁ আৰু ৰজিবা ৰৈ আছে তাত ৰজিবাকো লগ পাম আপোনালোকক তো বলক আৰু ইয়েছ একৰে গাইছ কেনে লাগিছে কমেণ্ট বক্সত গৈ জনাই দিব আৰু এটা পোষ্ট দি দে আৰু এটা মায়াবালা দে তো ইয়ে মায়াবালা তো কেন লাগিছে কমেন্ট বক্সত গৈ জনাই দিব মেৰি দিদি কো কালো কেসুমারেলি মাই বাধে করিবা না হিমলাই হৃদয় রেলি মাই বিতাউলা জীবন দিস ইজ তেজপুর টাউন মানে টাউন কোয়াগে না আৰু গৈ আছো নাই কো রাতু সারি সারা আলে গাড়ি কেনেকুৱা যাওঁগে হা আমাৰ লগত যাওঁগে হা আহা যাব বজাৰ আহি পাই গলো পূজা বতৰ একদম মানুহৰ ভিৰ বহুত কিন্তু মই যেন সৰুৱে ল'ৰা বায়ে পুৰা হাতত ধুই মেলিয়ে নিছে মা কচম তেজপুৰৰ মানুহৰ ভিৰ দেখিছেনে বজাৰৰ কেনেকুৱা ভিৰ যে গোটেই পূজা এবাৰ তেজপুৰতে লাগে কপা নাই আৰু পূৰা মানুহ মানুহ চাওক না মইতো মানুহ চাই পাগল হৈছিলোঁ বস্তু চাবলৈতো পাহৰি থাকে এইটো মোলে লৈছে নেকি এইটো মোলে নেকি মোলে নেকি ইখন দোকানৰ পৰা সিখন দোকান ইখন দোকানৰ পৰা মানে দুইজনী অকলে ঘূৰাই ফুৰিছে একো লোৱাই নাছিলে অৰ্জুন আকৌ ইখন দোকানৰ পৰা ইখন দোকান যায় দুইজনী অকলে বস্তু চাহে আছে এটা বস্তু লোৱা নাই এতিয়ালৈকে সন্ধিয়া হৈছে আৰু এতিয়া গোটেই পূজা পূজা লাগিছে আৰু ফুচকা খাবলৈ গৈ আছোঁ ফুচকা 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 খাম আজি তেজপুৰত আৰু ৰজি বাৰু মোচন চাওক না মোচন বা পল্টনকো তো পাগলা মরি জানে চোলা পল্টনকো তো পাগলা মরি জানে চোলা আজি লাগাও ফুচকা খাই মেলি এতিয়া মানে মানুহ এতিয়াহে বেছি ভিৰ হৈছে আৰু অথনিটো আছিলে এতিয়া আকৌ বেছিকৈ মানুহ আহিব লৈছে আৰু কৃষ্ণ ছোৱালী মানুহৰ যে বস্তু লৈ শেষ নহয় সেইটো একদম সঁচা কথা কিন্তু দেই এতিয়া আহি পাইছোঁহি জাষ্ট তাৰপিছত তেনেকৈ তাত আকৌ ব্লগ শ্লগ নকৰিলোঁ কাৰণ কৃষ্ণ কাণত ধৰিছোঁ মই আৰু ছোৱালী মানুহৰ লগত বজাৰ কৰিবলৈ নাযাওঁ কাৰণ একেখন দোকানলৈ বাহঁতেই কমচে কম দুই তিনিবাৰমান আহে আকৌ ঘূৰে আকৌ বেলেগ বেলেগ যায় বেগ ধৰমান বেগ ধৰি থাকিলোঁ আৰু তাৰপিছত খালোঁ মেলিলোঁ তাৰপিছত গোটেইখিনি চালোঁ মানে ডাঙৰ বজাৰ আৰু দেখিবলৈ ভাল
ধুনীয়া। তাৰপিছত যেতিয়া পূজা চাবলৈ আকৌ সেইফালে যদি নেকি যাব লাগিব কাইলৈ, যদি যাওঁ তেতিয়া কাইলৈতো দেখাবই লাগিব। তো আজি তেনেকৈ নেদেখালোঁ, বজাৰখিনি দেখালোঁ, বজাৰৰ ভিৰটো দেখালোঁ আৰু কেনেকুৱা কি ভিৰ। তো সিমানে আৰু, আৰু ভিডিঅ'টো আজি অলপ জমনে কৰিলোঁ। তো ভিডিঅ'টো ভাল লাগিলে সেইটোৱে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। তো অন্য এটা ভিডিঅ' লগ পোৱা কৰিছোঁ যে আজিলৈ বাই বাই। আৰু লগতে ছোৱালীয়ে নতুন চোলা আনিলে, তো এজ এ পিটি ইষ্টাইল দি আছে। আৰু তই গোটেই দিনটো মোৰ ভিডিঅ'ত লাগি থাকিলি, এতিয়া বাই বাই দি দে, এতিয়া ভিডিঅ'টো শেষ কৰিম আৰু। বাই বাই, আকৌ লগ পাম, পূজা দেখাম আপোনালোকক, আপোনালোকে পূজা চাব। মই শেষত গৈছো, কেইঘণ্টা, 4 ঘণ্টা ঘূৰিছো কি বজাৰত। এইটো পচন্দ হৈছে, কেনেকুৱা লাগিছে জনাবচোন। মায়া কৰিছো পেলে, এতিয়া মায়া কৰিছো কেনেকে এনেকে এনেকে পূজাত